हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल। तो आज फिर से मोटो ब्लॉग सेटअप में आप लोग का स्वागत है। तो आज मोटो ब्लॉगिंग करते हुए हम लोग पूरा दिल्ली घूमेंगे रात को। तो जहाँ जहाँ जाऊँगा आप लोग को दिखाने के लिए पूरा कोशिश करेंगे। तो लेट्स स्टार्ट आवर ब्यूटीफुल वीडियो, और गान के बीच बीच में आप लोग को अच्छा वाला गाना भी सुनाएंगे ताकि आप लोग को मतलब मज़ा आए कुछ। तो बोलो আজি এই ভিডিওটো আমি আৰম্ভ কৰোঁ। তো বৰ্তমান আমি চাকেটৰপৰা ওলাই ডাইৰেক্ট হাইৱে ধৰিলোঁ মোৰ লগৰ এটা আৰু মই। তো মোৰ লগৰটো মানে দিল্লীতে থাকে। তো ই ক'লে যে ব'ল ফুৰি আহোঁ, আৰু একচুৱেলি তাত ঘূৰিবলৈ মানে ওলাবলৈ ৰাতি বেছি ভাল। আৰু অভিয়াছলি সি তাৰ সি দিনত ফুৰি থাকে, ৰাতি বাৰু অফিচ থাকে। তো সেইদিনা বাৰু মানে আমি যোনদিনা গৈছোঁ তাৰ বন্ধ আছিলে। তো সি ক'লে ব'ল ৰাতিয়ে যাওঁ, ভিৰ ভাৰ নাথাকে, পলিউশ্যনো নাপাওঁ। তো আমি সেইকাৰণে ওলাই গ'লোঁ। সি ক'লে অকণমান যিমান পাৰোঁ ৰাতিটোৰ ভিতৰত মই দিল্লী মানে দেখাম ক'ত কি কি আছে। তো সেইবুলি আমি হাইৱে দি ওলাই আহিলোঁ। প্ৰথম সি লৈ যাব গুৰগাঁও, গুৰুগ্ৰাম চিটি। আগতে আছিলে গুৰুগ্ৰাম মানে পূৰা গাঁও আছিলে, এতিয়া হাইবাৰ চিটি হৈ মানে চাইবাৰ চিটি হৈ গ'ল। নট চাইবাৰ চিটি মানে এই তেনেকুৱা আই টি ইণ্ডাষ্ট্ৰি য'ত আছে, তো এই তেনেকুৱা। তো বলক চাই দেখো। বুকুতে বহাগৰ মাহ, মনতে উৎসৱৰ লাহ, সদিয়া ধুবুৰী জুলুই যাওঁ। তো ফিলহাল আমি গুৰগাঁও সোমাই গ'লোঁ, এণ্টাৰ কৰি গ'লোঁ। ইয়াৰ অফিচৰ ফালে লৈ গৈছে ক'ত কি কি আছে চব গোটেই অফিচবোৰ দেখাব। মিছ কৰোঁ সেইবোৰ দিন যেতিয়া মই এম এন চিবিলাকত মই জব কৰি আছিলোঁ। তো ভাল লাগিল অফিচ চেক্টৰবোৰ চাই মেলি। এইটো গোটেইটো অফিচিয়েল এৰিয়া হয় আৰু বিৰাট ডাঙৰ এৰিয়া দেখিব পাৰে। আৰু সি মোক জয়পুৰ যোনফালে যায় সেইটো ৰাস্তাও দেখাইছিলে, এটা মানে মানে কি আৰু এইটো এই টানেলৰ ভিতৰেদি একদম চিধা গুচি গ'লে জয়পুৰ। এইটো এইটো টানেল হয়নে নহয় মই কনফিউজ, ৰাইট এইটোৱে হ'ব চাগে। তো এই টানেলৰ ভিতৰেদি এনেকৈ ওলাই গৈ আকৌ বেলেগ এটা হাইৱে ধৰিলে আমি ডাইৰেক্ট জয়পুৰ চিটি পামগৈ, তেনেকৈ আৰু। তো এই টানেলৰ ভিতৰডোখৰ চাব কিমান ধুনীয়া, আৰু ই মোক দেখাই আছে কোনটো ৰাস্তা কোনফালে যায়। ওপৰত লিখা আছে জয়পুৰ যায় এইফালে, এইটো চব টানেলটো। এনেকুৱা আমাৰ অসমৰ ফালে অলপ হ'লে ভাল লাগিব, ৰাস্তা পদূলিবোৰ যদি আহল বহল হয় ধুনীয়া লাগিব। আৰু মানে মেইনলি কথাটো কি, আমাৰ অসমত আই টি ইণ্ডাষ্ট্ৰিজ লাগে, আই টি ইণ্ডাষ্ট্ৰি ইন দ্য চেন্স অসমত নাই, একদম জিৰ'। চ' সেইবোৰ হ'লে বহুত আনএমপ্লয়মেণ্ট যোনবোৰ ইছ্যুজ থাকে সেইবোৰ শ্বৰ্ট আউট হ'ব। মানে যোনবিলাকৰ ধৰক চাকৰি নাই তেনেকৈ, সিহঁতৰ কাৰণে সুবিধা হ'ব। এতিয়া সেইবোৰ আনিব লাগে চৰকাৰে, অসম চৰকাৰে আনিলে ভাল লাগে তেনেকৈ। তো মেইনলি কথাটো কি হয়, মানে আমাৰ অসমৰ যোনবোৰ কেণ্ডিডেটছ আছে ষ্টুডেণ্টছবিলাক, তেওঁলোক অকল গভৰ্ণমেণ্ট জবৰ ওপৰত নিৰ্ভৰ কৰি থাকে যে পঢ়িম শুনিম গভৰ্ণমেণ্ট চাকৰি কৰিম বাছ। কিন্তু সেইটো কথা নহয়, প্ৰাইভেট এটা ছেক্টৰ গভৰ্ণমেণ্টে যদি আনে, আসাম গভৰ্ণমেণ্টে, তো বহুত ভাল হয় আৰু। চ' ফাইনেলি আহি আহি চাইবাৰ চিটি পালোহি গুৰগাঁৱৰ। তো এইটো গোটেইটো চক কিমান ধুনীয়া এৰিয়া, চব অফিচ খোলা আছে ৰাতি, বৰ ধুনীয়া এৰিয়া। ইয়াত গোটেই আই টি ইণ্ডাষ্ট্ৰিজবিলাক আছে, ভাল ভাল এম এন চিজবিলাক আছে। তো বলক মোৰ আৰু মোৰ মানুহজনীৰ ভাগৰ ভাল লগা এটি গান আপোনালোকক এই ভিডিঅ'ৰ মাজেৰে শুনাই শুনাই অলপ অলপকৈ গৈ থাকোঁ, নহ'লে আপোনালোকো নিশ্চয় বৰ হৈ যাব। তো অলপ গান বাজনা হ'ব লাগে। বোলো না কিউ ইয়ে চাঁদ সিতারে তাকতে হ্যায় ইউঁ মুখড়ে কো তুমারে। অৱশ্যে আজি এই গোটেই ভিডিঅ'টো মটো ব্লগিং কৰিয়েই আমি গোটেই দিল্লী ফুৰিছোঁ। এণ্ড কমেণ্ট ছেকশ্যনত ডেফিনেটলি আপোনালোকক মই ৰিকুৱেষ্ট কৰিম জনাব গানটো শুনি কেনেকুৱা পাইছে। আৰু শুনাম, শ্বৰ্ট শ্বৰ্টকৈ শুনাম, নহ'লে গোটেই গানটো দি দিলে কপিৰাইট লাগি যাব। এইটো চক 2:30 পাৰ হৈ গৈছে, ৰাতি আমি এতিয়া ঘূৰি আছোঁ দিল্লী চিটিত, আৰু গোটেই ৰাস্তাত গাড়ীয়ে গাড়ী। ইয়াত ৰাতি দিন ৰাত বুলি কোনো কথা নাই, 24 ঘণ্টা চব চলি থাকে, চব খোলা থাকে। অলপ খন্তেক পিছতে আমি ইণ্ডিয়া গেটৰ ওচৰত পামগৈ, তাত ফটো চটো অলপ তুলিম। তো সি মোক গোটেই দেখাই আছে কোনটো ৰাস্তা খোজে। এইটো চক ইণ্ডিয়া গেটৰ ওচৰত আমি প্ৰায় 2 মান হৈছে আমি, চক চব মানুহ ঘূৰি আছে। মই ধুনীয়াকৈ গৰম দিন আছিলে, তো আইচক্ৰীম এটা খালোঁ, লগৰটোও খালে। তো এই চব গোটেই পুলিচো আছে, ঘূৰি আছে, চব চব পাব, চানাৱলাৰপৰা আদি কৰি আইচক্ৰীম চব বিকি আছে। এইটো চক এটা সুন্দৰ ফটো মোৰ লগতে তুলিলে, মোৰ চাৰ্টটো দেখিব পাৰি, মই গৰমত পূৰা তিতি আছোঁ 4 বজাতে। তেন্তে অনুমান কৰক দিনত কিমান গৰম হ'ব। সবাল
তো আজির এই শর্ট ভিডিওটি যদি চাই ভাল লাগিলে তেনে লাইক কমেন্ট শেয়ার নিশ্চয় করে দিব। আরও ভিডিও আছে দিল্লির, তো তেতালে আপনাদের কিপ ওয়াচিং অ্যান্ড স্টে টিউন্ড।